হেল্ল' এভৰিওৱান, সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে বুলি। আজি কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰাকৈ মাত্ৰ দুটা বিলাহীৰে বনোৱা বৰালি মাছৰ এটা টেষ্টি ৰেচিপি আপোনালোকৰ বাবে আগবঢ়াই দিবলৈ লৈছোঁ। ৰেচিপিটো শেষলৈকে চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে আপোনালোকে কেনেকুৱা পালে। একেবাৰে সহজ ৰেচিপি, নতুনকৈ পাকঘৰ যিসকলে সোমাবলৈ লৈছে তেওঁলোকেও অতি সহজতে আৰু সোৱাদ লগাকৈ মাছৰ এখন তৰকাৰী ৰেচিপি বনাই নিজৰ লগতে সকলোকে সোৱাদ দিব পাৰিব। আৰু আহি আছে দেৱালী, গতিকে তাৰ বাবে মোৰ নেক্সট ব্লগটোত এটা চাকি ডেকৰেশ্যনৰ ভিডিঅ' ইতিমধ্যে ৰেডি কৰি থৈছোঁ আৰু চাকিকেইটা আপোনালোকক অলপ অলপকৈ দেখাই দিওঁ। আৰু মই কেনেকৈ বনাইছিলোঁ, কি কৰিছিলোঁ, সেইবোৰ যদি চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে যদি নতুনকৈ মোৰ চেনেলত ভুমুকি মাৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অপশ্যনটো ক্লিক কৰি থৈ যাবলৈ নাপাহৰিব। আৰু যিসকল মোৰ অলৰেডি ছাবস্ক্ৰাইবাৰ তেওঁলোকলৈ মোৰ বহুত বহুত ধন্যবাদ। আৰু আপোনালোকে যদি পাৰে তেতিয়াহ'লে ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে বলক আজি ৰেচিপিটো ফালে আগবাঢ়ি যাওঁ। বিলাহীকেইটা এয়া প্ৰথমে বইল কৰি ল'ম আৰু তাৰ বাবে মই বিলাহীখিনিৰ এই ওপৰফালে প্লাছ চিনটোৰ দৰে অকণমান শ্লাইড কাটি দিছোঁ। আৰু এতিয়া বিলাহীখিনিৰ লগতে মই এটা ডাঙৰ চাইজৰ আলু সৰু সৰুকৈ কাটিও দি দিছিলোঁ। আৰু মই সৰু চৌকাটোৰ গেছ ষ্টেভৰ সৰু চৌকাটোত হাই ফ্লেমত দি দিছিলোঁ আৰু মোৰ প্ৰায় 3 মিনিটমানতে এয়া বিলাহী ৰেডি হৈ গ'ল। আৰু আলুখিনিও মই সিমানেই বইল কৰিম, বিলাহীটোৰ বাকলি ওৰালৈকে যিমান বইল কৰিছোঁ আলুখিনিও সিমানেই কৰিম, তাতকৈ বেছি নকৰোঁ। আৰু এই সৰু সৰুকৈ যে কাটি দিছোঁ সেইকাৰণে আলুখিনি প্ৰায় 30% বইল হৈয়ে যায় আৰু আলু সিজিবলৈতো এনেও সময় নালাগেই। আৰু এতিয়া মই মাছখিনি ভাজি ল'ম। আৰু বৰালি মাছ ভাজিবৰ সময়ত নিমখ হালধি যে আমি সানি লওঁ তাতে অলপ কেঁচা মিঠাতেলো দি আপোনালোকে সানি ল'ব, তেতিয়া অলপ যিটো বৰালি মাছ খুব ফুটে সেই তাৰ পৰা অকণমান কম পৰিমাণত ফুটাটো হয়। আৰু এনেকৈ ঢাকনিখন এনেকৈ আধা দি অলপ ফাক কৰি থৈ দিব। এইবোৰ সৰু সৰু কিছুমান টিপছ হয়, এইবোৰ এনেদৰে আমি এইবোৰ কাম কৰিব লাগে। ময়ো যিহেতু ডাঙৰসকল দেখি দেখিয়ে এইবোৰ এনেদৰে শিকিছোঁ। আৰু এতিয়া তেল হৈ গ'ল, মাছ ভজা হৈ গ'ল, তাতে মই 5 ফোৰণ শুকান জলকীয়া আৰু কেঁচা জলকীয়া দি দিলোঁ। আৰু এতিয়া দি দিছোঁ মই আলুখিনি দি দিছোঁ, যিখিনি আলু বইল কৰি লৈছিলোঁ। আলুখিনি যিহেতু মই সম্পূৰ্ণ বইল কৰা নাই সেই গতিকে মই এতিয়া তেলত দি নিমখ হালধি মই এতিয়া ইয়াত একো দিয়া নাই, মাত্ৰ আলুখিনি ধুনীয়াকৈ মিলাই দিলোঁ। আৰু মই 3 মিনিটমান ল' ফ্লেমত দি থৈ দিছোঁ আৰু আলু সিজিবলৈতো সময়ো নালাগে, এইখিনি সময়তে আলুখিনিও সিজা হৈ গ'ল। আৰু এতিয়া যিখিনি বইল কৰি লৈছিলোঁ বিলাহীখিনি, সেই বিলাহীখিনি বাকলিখিনি ধুনীয়াকৈ গুচাই অকণমান ভাঙি ল'লোঁ আৰু তাতে হালধি নিমখো একেলগতে দি দিছোঁ। আৰু এইখিনি ধুনীয়াকৈ অকণমান এতিয়া ধুনীয়াকৈ মিলাই দিলোঁ। আৰু মিলাই দিয়াৰ পাছত মই এতিয়া জোখমতে পানী দি দিম। আৰু যিটো বাতিত মই ৰৈছিলোঁ তাতো অকণমান থাকি গৈছিলে গতিকে সেইখিনিও আওখালি দি দিলোঁ আৰু জোখমতে অকণমান পানী দি দিছোঁ। আৰু তৰকাৰী মাছৰ তৰকাৰী বনালে অকণমান জোল অকণমান পানী অকণমান, যদি আপুনি তৰকাৰী হিচাপত বনাম বুলি ভাবে পানী অকণমান বেছিকৈ দিলে আৰু মাছখিনি সিজি যেতিয়া তাত দি দিব মাছৰ যোনটো টেষ্ট থাকে তেতিয়া সেই তৰকাৰীখনলৈ ধুনীয়াকৈ যায়। গতিকে পানীটো প্ৰথমতে অকণমান বেছিকৈ দিলেও বেয়া নহয়। আৰু এতিয়া যিহেতু মই এতিয়া পানী দি দিলোঁ জোখমতে মোৰ জোখত আৰু ঢাকনিখন মাৰি দিম আৰু হাই ফ্লেমত মই 5 মিনিটমান এতিয়া এইখিনি এনেদৰে থৈ দিম। আৰু পানীখিনি কমি জোলখিনি তৰকাৰীখনৰ যেতিয়া মোৰ জোখত যেতিয়া হৈ যাব তাৰপাছত মই এইখিনি নমাই থৈ দিম। আৰু আজি মোৰ এয়া তৰকাৰীখন হৈয়ে গ'ল। আৰু যেতিয়া ঠাণ্ডা হৈ যাব অলপ সময়ৰ পাছত ৰংটো ডাঠ হৈ আহে। আৰু এতিয়া গেছটো অফ কৰি দিলোঁ আৰু মোৰ আজি তৰকাৰী ৰেডি হৈ গ'ল। জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিলে।